স্বাগতম জানাইছো মোৰ অন্য ভিডিঅ'লৈ। আজি ইয়াত দ্বিতীয় দিনৰ আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ ইয়াৰ পৰিৱেশটো দেখুৱাম। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰক। পৰিৱেশ হৈ আছে ইয়াত চব, আপোনালোকক মই দেখুৱাইছো মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছো। চকিয়াল গাঁৱত যিখিনি তিতাবৰ জিলা শাখাৰ অধিৱেশন হৈছে, সেই অধিৱেশন ভাগে আপোনালোকক মই এটা সুন্দর পরিবেশ ইয়াত দেখাবলে চেষ্টা করেছো। ইয়াত চাহ ঘর আছে, হৌয়াত চাহ ঘর আছে, চাহ ভক্ত সকলে চাহ খাব পারে। তাত যিসকলে ভক্ত রন্ধনশাল ইফালে আছে, আপনারা সেই ভোজনালয় আপনারা দেখাম। আর এই আমার মেইন মণ্ডপত এই মুকলি সভা আছে, এই মুকলি সভাও আপনাদের মই দেখাবলে চেষ্টা করি। আপনারা চাই যাব ভিডিওটি। ইয়াত পুরনের সন্মুখত এনে ধরনের আইসকলে কিনে আইসকলে এনে ধরনের ভক্ত সকল আহিলে মানে আদরিবর বাবে রয়ে আছে। কৃষ্ণ কৃষ্ণ আয় কৃষ্ণ এনে ধরনের ভক্ত সকলে আদরিবর কারণে রয়ে আছে। দেখ আপনার মানে দেখাইছো আহি আছে আই সকল। এয়া হল গ্রন্থ বিপণ লোক কিবা এখন লোক ন চিকিৎসা সেবা বুঝছে কৃষ্ণ ফুল পায় ফুল ফুল লৈছে নেকি বিহু উৎসৱ আহিলে বিহু চলি এই সময়টো কটা গৈ গ'ল, কিন্তু তাৰ পিছত আমি ইয়ালে অহা এটা ব্যৱস্থা আমাৰ গাঁৱৰে নারায়ণ বাপাই সমস্ত আমি সভাতীরের চরণত প্রণিপাত জানাই গত বর্ষর শ্রীমন্ত শঙ্করদেব সংঘ তিতাবৰ জিলা শাখার বার্ষিক প্রতিবেদন ভাগে পাঠ করবলে আগবাড়ি হব। ভোজনালয় কাষতে ইয়া এনে ধরনের লাইন হয়ে আছে সব। এই বিষয়টো আপোনালোকৰ মাজত আলাপ আলোচনা বিষয়ে দাঙি ধৰিছে, কিন্তু আমি জানা যায় যে আমি ইয়াৰ বাসিন্দা নহয়, আমাৰ জন্মসূত্ৰে আমি যোৰহাটৰ জংঘন চৰাইবেৰী মৌজাত আছিলো। গতিকে আমি 71 চনত এই কাৰণে সীমান্তৱৰ্তী আঞ্চলিকত আমাৰ সংস্থাপন্ন চৰকাৰ ভূমিহীন আৰু চৰকাৰে অধিগ্ৰহণ কৰা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু এয়াৰডুমকে ধৰি যিসকল ভূমিহীন ব্যক্তিক আমাৰ কৃষকসকলক দিছিল তাৰ অনুষ্ঠানভাগ আহি ইয়াত আহি বহি আমাৰ এই অনুষ্ঠানভাগৰ আৰ্ধতা সৰ্ভে কৰিবলৈ যিখিনি ব্যৱস্থা কৰিলে চাই চাই আপ্লুত হৈছিল আৰু মই এলাসমস্ত আজ্ঞাবাণী আপোনাসমূহ ভকত বৈষ্ণৱৰ আজ্ঞাবাণী যোৰহাট জিলাত থকাৰ পৰাই আমি আজ্ঞাবাহী পালন কৰি আহিছোঁ। এটাই মাত্ৰ কাৰণ মই শ্ৰীমন্ত শংকৰদেৱ সংঘ 1987 চনত অন্তৰ্ভুক্ত হৈ 87 চনতে শৰণ গ্ৰহণ কৰিছিলোঁ। শৰণ বাক্য অহা পাঠ কৰাইছিলে প্ৰয়াত দৈৱত লিখেশ্বৰ দৈৱত তেখেতে শৰণ বাক্য পাঠ কৰাওঁতে 4টি বস্তুত শৰণ গ্ৰহণ কৰাইছিলে। Hare Krishna.
আপনার বাই বাই।